ডিব্ৰুগড়ত হিন্দু গ্ৰুপৰ উদ্যোগত কেৰিয়াৰ ফেয়াৰ 30 আৰু 31 অক্টোবৰত হোটেল নটৰাজত এই অনুষ্ঠান। দেশৰ আগশাৰীৰ 4খন শিক্ষানুষ্ঠানে অংশগ্ৰহণ কৰিব কেৰিয়াৰ ফেয়াৰ অনুষ্ঠানত। VIT অমৃতা বিশ্ব বিদ্যাপীথম, সত্যভামা ইউনিভাৰ্চিটি, GIS গ্ৰুপ অফ ইনষ্টিটিউচনৰ দৰে দেশৰ আগশাৰীৰ শিক্ষা প্ৰতিষ্ঠানে অংশগ্ৰহণ কৰিব কেৰিয়াৰ ফেয়াৰ আছাম শ্ৰীজত। সোমবাৰে ডিব্ৰুগড়ত এখনি সংবাদমেল আয়োজন কৰি এই কথা প্ৰকাশ কৰে হিন্দু গ্ৰুপৰ কৰ্মকৰ্তাসকলে। সংবাদমেলত দ্য নলেজ নেটৱৰ্কৰ MD বিকাশ ত্ৰিবেদী, দ্য হিন্দু গ্ৰুপৰ এডুকেশ্যন হেড এছ সুদৰ্শন আৰু গুৱাহাটী হাইকোৰ্টৰ অধিবক্তা মনীষ দাসে বক্তব্য প্ৰদান কৰে। এই এইটো ফেয়াৰটো ফাৰ্ষ্ট টাইম আমি হৈছে অৰ্গেনাইজ কৰা হৈছে দ্য হিন্দু গ্ৰুপে। হিন্দু গ্ৰুপ ইণ্ডিয়াৰ ওৱান অফ দ্য টপ লিডিং নিউজ পেপাৰ হয় আৰু কলকাতাৰ নলেজ নেটৱৰ্ক গ্ৰুপ আৰু আমাৰ ডিব্ৰুগড়ৰ কেৰিয়াৰ নিউজ, আমাৰ যোনটো নিজৰ ফৰ্মটো আছে, আমি তেওঁলোকক ইনভাইট কৰি এই শ্ব'টোৰ কাৰণে মতা হৈছে ইভেণ্টটোৰ কাৰণে। এইটো ফেয়াৰত ট'টেল আমাৰ মষ্ট অফ দ্য কলেজেছ আৰ নেকৰ এ গ্ৰেডেড কলেজ হয়, য'ত আমি কলেজবিলাকে চাইক্ৰমেট্ৰিক টেষ্টো আমি অৰ্গেনাইজ কৰিছোঁ ৱৰ্থ ₹1,000 এবছলুটলি ফ্ৰী। কেৰিয়াৰ ফেয়াৰ যোগেদি উজনি অসমৰ জিলাকেইখনৰ শিক্ষাৰ্থীসকলে যথেষ্ট উপকৃত হ'ব পাৰিব বুলি আশা কৰিছে হিন্দু গ্ৰুপৰ কেৰিয়াৰ গাইডসকলে। দ্য ভেৰি ইম্পৰ্টেণ্ট থিং বিহাইণ্ড আৰেঞ্জিং দিছ এডুকেশ্যনেল ফেয়াৰ ইজ টু স্প্ৰেড দ্য নেচেচিটি অফ লট মেনি হায়াৰ এডুকেশ্যন লাইক ইঞ্জিনিয়াৰিং, মেডিকেল, MBA এণ্ড চ' অন। দ্য মেইন ৰিজন বিহাইণ্ড দি পাৰ্টিচিপেণ্টছ লাইক আছ, আই এম ফ্ৰম PS इंजीनियरिंग कॉलेज औरंगाबाद महाराष्ट्र। हम इतना दूर से क्यों आए हैं, क्योंकि हमारे पास अभी फिलहाल 28 स्टूडेंट्स ऑफ दीज नॉर्थ ईस्ट 7 स्टेट्स आर स्टडिंग, और द मेन क्वालिटीज ऑफ द स्टूडेंट्स ऑफ दिस एरिया इज दैट दे आर हैविंग मच मोर पोलाइटनेस, दे स्टडी इन अ वेरी हार्ड मैनर एंड द रिजल्ट्स ऑफ दीज स्टूडेंट्स आर वेरी एक्सलेंट। উল্লেখ্য যে সম্পূৰ্ণ বিনামূলীয়াকৈ ডিব্ৰুগড়ত প্ৰথমবাৰৰ বাবে হিন্দু গ্ৰুপে অনুষ্ঠিত কৰাৰ কেৰিয়াৰ ফেয়াৰ যোগেদি শিক্ষাৰ্থীসকলে নতুন এক পথ লাভ কৰিব বুলি আশা কৰা হৈছে। কেমেৰা পাৰ্চন ইফতিকৰ সৈতে মুক্তামণি হাজৰিকা, VNS নিউজ, ডিব্ৰুগড়।